नमस्कार आज भिडियो आम आगंतुक हाईस्कूल शिक्षान परीक्षा विज्ञान सम्भाव्य डायग्राम विषय आलोचना करें एतिया सेबार जी ब्लू प्रिंट मते चाहिए जाऊँ तीन चेप्टार स्पेसिफिक कब ग जीव के वंश विस्तार कर और मानुर चकुआ वायुबनिया पृथ्वी और बैद्युतिक प्रवाह चुम्बक क्रिया यह पाठकटा स्किल बेस्ड क्वेश्चन पर क्वेश्चन आबादी लिखा आस मते चाब ग बहुत छात्र छात्री भाई आज से चेप्टारा अनलि डायग्राम आंक इतना मैं कथा सम्पूर्ण नस्त कर निद कारण दो एन यार पीटेज परीक्षा दो एन डिस्ट्रिक्ट पेटार्न फलो तीन चेप्टार पर अनलि डायग्राम कि कथा बाकी सब डिस्ट्रिक्ट फलो कब नारि तुम यू कथ कब ना स्किल बेस्ड क्वेश्चन मैं अनलि डायग्राम गति के तुम लोग चेप्टारा स्पेसियल जीव के वंश विस्तार कर मानुर चकु और वायुबनिया पृथ्वी और बैद्युतिक प्रवाह चुम्बक क्रिया एक कितना डायग्राम चुनाव उपरी तुम लोग बाकी दुई नम्बर कारण सम्भव्य क्वेश्चन बोर चाह जा अनलि डायग्राम चाह ना जा 100% डायग्रामे आते भले कथा आते आंक पारा तैने और जो नाहे तर बेलेक् क्या क्वेश्चन आए तीन जाते पा सो चाह जा कारण मैं जो कब जा कई डिस्ट्रिक्ट तैने गोटे तीन चेप्टार पर डायग्राम आई है बाकी डिस्ट्रिक्ट एज यूजुअल क्वेश्चने आई है गति के मैं पाठकटार स्पेसियल मैं जीटा पाठ नाम कलो सीटार सम्भव्य डायग्राम कि हम पे सीटार के डायग्राम पे विषय आलोचना करते पोहर पर जीत रश्मिचित्र के आंक गति के क्लास रश्मिचित्र आंकम एम मैं रश्मिचित्र को डायग्राम बहाल लो मैं प्रथम कब जा इम्पर्टेन्ट तुम लोग डायग्राम कथा प्रथम तो हम दीर्घ क्षेत्र एप फूल चित्र राखि विभिन्न अंश समूह चिन्हित कर बहुत इम्पर्टेन्ट डायग्राम और हाफ फुल चांस आसे पूरा चांस आसे और तुम जीव के वंश विस्तार कर चेप्टार है और इतना तुम लोग छवि आंकबा छवि एक्जेक्ट एकुरेट हम लगे तुम कथा ना तुम लोग जिम्मे पा भल चेस्टा करा कि मन करा चिन्हित चिन्हित करते मन करा प्रत्येक बस्तु भल्के चरण करा यू अमुक यूमुक चिन्त करा नेक्स्ट जो मैं कब जाऊँ नेक्स्ट इम्पर्टेन्ट डायग्राम तो मानुर चकुआ वायुबनिया पृथ्वी पर मारपिया चकुर संशोधन एट रश्मिचित्र आका क्वेश्चन तो आने के और तक चुना तुम लोग इच्छा कर समय थे गोटे तीन डायग्राम आंक दिबा और जो समय ना अलग ला लो तेज और जो स्पेस कम थे लास्ट डायग्राम तो आंकिले हम कि चेस्टा करा जो पारा गोटे तीन आंक ना जो अनलि लास्ट तो आंकी थे हम इतना नेक्स्ट जो मैं नेक्स्ट चेप्टार जाऊँ नेक्स्ट चेप्टार नेक्स्ट चेप्टार हिसाब से ना नेक्स्ट डायग्राम जो जाऊँ नेक्स्ट तो दूर दृष्टिग्रस्त संशोधन देखा रश्मिचित्र आका इतो एक तुम लोग आंकब विचार अनलि लास्ट तो आंकिले हम जो आंक विचार गोटे तीन आंकिले कथ ना इतना नेक्स्ट क्वेश्चन तो हल त्रिभुज आकार ग्लास प्रिज्म माजे पोहर प्रतिफलन एट चित्र आकार एट ग्लास प्रिज्म माजे के पोहर प्रतिफलन है यू तुम आंकि देखा कैसे इतना इतना जेनेदर नामकरण करके नामकरण करो कथ ना तुम पीक्षा हलत तुम इच्छा अनुसार नामकरण कर खाली रश्मिचित्र को धुनिया के आंकी देखा इतना एडाल आपतित रश्मि ठीक एडाल प्रतिफलित रश्मि एडाल ऊल्ग से कि रश्मि निर्गत रश्मि इतना तुम अभिलम्ब आंकि एडाल अभिलम्ब एडाल अभिलम्ब है यू भल्के प्रेक्टिस करा आंक निश्चय करा नेक्स्ट क्वेश्चन तो विद्युत प्रवाह चुम्बक क्रिया पाठटा और इंपा सम्भव्य डायग्राम से एडाल दंत चुम्बक क्यों का बैद्युतिक चुम्बक बल देखा अंकन कर दंत चुम्बक मैं आम सकते जानू बार मेगनेट है एने एनकाल तक दो मेरू थे उत्तर मेरू आंटू दक्षिण मेरू जो तुम उत्तर मेरू इफे ला आनफाले दक्षिण मेरू लग लगे सदा मन रखा चुम्बक बल देखा उत्तर मेरू पर ऊल्ए दक्षिण मेरू सोमाय गए इतना जो मैं आको क्या हम एने उत्तर मेरू पर ऊल्ब दक्षिण मेरू सोम गति के डायग्राम तो नर्थ तो इफे आस गए इफे आंक लगे कह ना तुम लोग निजर सुविधा अनुसार आंकिले हूँ और यू छवि दुई एबार प्रेक्टिस करा निश्चय आंक पारा जो परीक्षा आए नेक्स्ट क्वेश्चन तो एन अबतल लगुण जैसे लक्ष्य बस्तु मेरु पी और फकास एफर मजद राखिले यार गठन हुआ प्रतिबिम्ब प्रकृति स्थान और समन्वय आकार देखुआ आकार देखुआ एट रश्मिचित्र आकार मैं बेसिकली पोहर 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 है और यू तुम लोग एक्जेक्ट डायग्राम कब ना और रश्मिचित्र बेसिकली इक मैं डायग्राम इनक्लूड करण बहुत छात्र छात्री रश्मिचित्र आकार अलग प्रब्लेम आ अबतल दापुन लग गई है अबतल दापुन खा पी और एफर मजदूर जो लक्ष्य बस्तु रखा कौन प्रतिबिम्ब गठन हम आंकी देखा कैसे गति के प्रथम एन अबतल दापुन आंकी लो धो एडाल मुख्य अक्ष आंकी मुख्य अक्ष मैं धोल एन दापुन आंकु अबतल दापुन एन धोल अबतल दापुन मैं आंकिल इतना अबतल दापुन खन एक सैड कलर कर दू इतना मेरु पी नामे नामकरण कर 6 सेंटीमीटर मान दूर सी तो लबा और 3 सेंटीमीटर मान दूर एफ तो लबा तुम लोग हिसाब तो भल्के कौन राख लगे लक्ष्य बस्तु तो एफ और पी मजद गए सपोज लक्ष्य बस्तु तो यू
লক্ষ্য বস্তুটোৰ নাম দি দিছো এ বি এতিয়া রশ্মি চিত্র এডাল পঠিয়াবা এডাল রশ্মি চিত্র তুমি কেনেকে পঠিয়াব পাৰিবা দৌলা তুমি এনেকে ভাবা ফকাসৰ পৰা যোৱা নিচিনাকে ভাবা কৌ পৰা যোৱা নিচিনাকে ভাবা ফকাসৰ পৰা যোৱা নিচিনাকে ভাবা মানে ফকাস নহয় সৰি ভাস কেন্দ্ৰ দিশত যোৱা নিচিনা ভাবা মানে এনেকে ভাস কেন্দ্ৰ দিশত যোৱা ৰশ্মিবোৰ কি হয় প্ৰতিফলনৰ পিছত ভাস কেন্দ্ৰ একে পথে ঘূৰি আহে গতিকে রশ্মি চিত্রডাল তোমালোকে এনেকে কিয় পা মই আগত অকণ মহাই দিওঁ ওকে ইয়াত কি হৈছে মই কেনেকে পঠিয়াইছো এই ভাস কেন্দ্রের মাজে তেতিয়া প্রতিখনের পিছত কি হয় ভাস কেন্দ্রের মাজে ঘুরি যাব গতিকে তোমার এই রশ্মিডাল এনেকে ঘুরি আহিব এডাল তেনেকে পঠিয়ালো আর এডাল কি কৰিব পাৰা এডাল তুমি এনেকে মেৰুত পেলাই দিব পাৰা মেৰুত যিমান দিকে কোণত পৰিব সিমান দিকে কোণত উভতি আহিব ধৰি লোৱা যিমানটো পৰিছে সিমানটোকে তুমি উভতাই আনা মই একজেক্ট নাও হওঁ মোক মই যিহেতু ইয়াত ডাইৰেক্ট আঁকি আছো গতিকে এনেকে আঁকিলেও হব এডাল আপতিত এডাল প্রতিফলিত এতিয়া ইয়াত প্রতিফলিত রশ্মি প্রতিফলিত রশ্মিকিডালে কটাকটি কৰিছে নি না করা কটাকটি কৰিব হলে রশ্মিকিডালক বহাব লাগিব এইফালে প্রতিফলিত রশ্মিডালক আমি এনেকে বহাই দিম আর এইফালে এই প্রতিফলিত রশ্মিডালক আমি বহাই দিম তাতে এইটো বিন্দুত কটাকটি কৰিছে হয়নে নহয় এইটো বিন্দুত কটাকটি কৰিছে গতিকে এই কটাকটি কৰা বিন্দুটোতে কি গঠন হব লক্ষ্য প্রতিবিম্ব গঠন হব গতিকে এই বিন্দুটোত প্রতিবিম্ব গঠন হব ঠিক আছে তেন্তে এইটো নাম যেহেতু এ বি আছিলে লক্ষ্য বস্তুটোৰ নাম প্ৰতিবিম্বটোৰ নাম এ ডেচ বি ডেচ দিম এতিয়া কি কি কৰিব কৈছে গঠন হোৱা প্ৰতিবিম্বৰ প্ৰকৃতিটো কেনেকুৱা হৈছে ডাঙৰ হৈছে অসৎ হৈছে অসৎ কিয় হৈছে ইয়াত তোমাৰ যিকেইডাল প্ৰতিফলিত ৰশ্মি সেইকেইডালে মিছামিচিকে কটাকটি কৰিছে মিছামিচিকে কটাকটি কৰিলে প্ৰতিবিম্ব প্ৰকৃতি কি হয় অসৎ হয় প্ৰতিবিম্ব স্থান কি হৈছে দাপোনৰ পিছফালে ঠিক আছে আৰু আকাৰটো কি হৈছে ডাঙৰ হৈছে প্ৰতিবিম্বটো লক্ষ্য বস্তুতকৈ ডাঙৰ হৈছে তেন্তে ৰশ্মি চিত্ৰ তোমাৰ এইটোৱে হ'ব আশা কৰিছোঁ তোমালোকে ৰশ্মি চিত্ৰটো বুজি পালা এতিয়া তেন্তে নেক্সটটোলৈ আগবাঢ়ো নেক্সটটোত কৈছে এটা স্নায়ুকোষৰ গঠন আঁকি দেখুওৱা এতিয়া চোৱা নিয়ন্ত্ৰণ সমন্বয় নামৰ পাঠটোৰ পৰা একজেক্ট যে তোমালোকৰ ছবি আহিব বুলি দি থোৱা নাই বা স্কিল বেছ কুৱেশ্যন আহিব বুলি দি থোৱা নাই হ'লেও তোমালোকে এই ছবিটো চাই যাবা কাৰণ এই কুৱেশ্যনটো প্ৰায় অহা চান্স থাকে বা বহুত পৰীক্ষাত আগৰ পৰীক্ষাবোৰত আহি গৈছে গতিকে এইটো এনেই এবাৰ চাই যাবা ভালকৈ নেক্সট কুৱেশ্যনটোত কোৱা হৈছে মুকুলোদ্গম প্ৰক্ৰিয়াৰে হাইদ্ৰাৰে কেনেকৈ বংশবৃদ্ধি কৰে চিত্ৰ অংকন কৰা অ'কে এইটো জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে সেই চেপ্টাৰটো হয় এতিয়া হাইদ্ৰাই কেনেকৈ বংশ বিস্তাৰ কৰে সেইটো তাৰ ছবি আঁকিব কৈছে ছবিটো এনেকৈ আঁকিলেও হ'ল হাইদ্ৰা এটাই মুকুলৰ সহায়ত বংশ বিস্তাৰ কৰিছে তোমালোকে ইচ্ছা কৰিলে সময় থাকিলে লাষ্টৰ ছবিটো আঁকিলেও হ'ব ইচ্ছা কৰিলে তোমালোকে গোটেই তিনিটা আঁকি দিব পাৰা নেক্সট কুৱেশ্যনটোত কোৱা হৈছে অৱতল দাপোনত প্ৰতিবিম্ব গঠন দেখুৱাই ৰশ্মি চিত্ৰ অঁকা যেতিয়া লক্ষ্য বস্তুটো ভাস কেন্দ্ৰত অৱস্থিত হয় লক্ষ্য বস্তুটো এবাৰ ক'ত ল'ব লাগিব ভাস কেন্দ্ৰত এখন অৱতল দাপোন এইটো পি ইমানটো মানত চি লৈছোঁ ইমানটো মানত এফ লৈছোঁ ক'ত ৰাখিছোঁ ভাস কেন্দ্ৰত ৰাখিছোঁ অ'কে এইটো ভাস কেন্দ্ৰত ৰাখিলোঁ নামটো দিছোঁ মই এ বি ইয়াৰ পৰা পোহৰশ্মি এডাল এডাল মুখ্য অক্ষ সমান্তৰালৈকে গৈছে সেইডাল প্ৰতিফলনৰ পিছত কি হ'ব ফকাছৰ মাজে উভতি আহিব অ'কে আৰু এডাল কি কৰিব পাৰা তুমি ফকাছৰ মাজে পঠিয়াব পাৰা ফকাছৰ মাজে গ'লে তোমাৰ কি হয় মুখ্য অক্ষ সমান্তৰাল হ'ব অভাল ক'ব গ'লে এটা কথা মনত ৰাখিবা সদায় যেতিয়া ভাস কেন্দ্ৰত লক্ষ্য বস্তু ৰাখিবা প্ৰতিবিম্ব তাতে গঠন হ'ব গতিকে এইটো প্ৰতিবিম্ব আৰু সমান দূৰত্ব হয় এইটো হ'ব বি ডেচ এইটো হ'ব এ ডেচ ইয়াৰ চিটো কোনটো আছিলে চি আছিলে এইটো এইটো চি তেন্তে আশা কৰিছোঁ বুজি পালা এইটো হ'ল প্ৰতিবিম্বটো ওলোটা হয় আৰু প্ৰতিবিম্বটো চাইজটো সমান হয় আৰু সৎ হয় আৰু ইয়াত যিহেতু চিট ৰাখিছিলা গতিকে প্ৰতিবিম্বটো চিটহে গঠন হ'ব এতিয়া নেক্সটটো আগবাঢ়ো নেক্সটটোত কোৱা হৈছে চিত্ৰ হয় ত্ৰিভুজ আকাৰ গ্লাছ প্ৰিজমৰ মাজেৰে পোহৰৰ প্ৰতিখন দেখুৱাই প্ৰিজম কোণা বিচুতিকোণ চিহ্নিত কৰা বেচিকেলি এই ছবিটো আমি অলপ দিন আগতে চাইছিলোঁ কিন্তু তাত দুটা এই লাষ্টৰ দুটা বস্তু কোৱা নাছিলে প্ৰিজম কোণ আৰু বিচুতিকোণ প্ৰিজম কোণ মানে দুখন পাৰ্শ্ব পৃষ্ঠ মাজৰ কোণটোকে প্ৰিজম কোণ কয় মানে ইয়াত এই কোণটো প্ৰিজম কোণ তোমালোকে তাত দেখাই দিব লাগিব ধুনীয়াকে ইয়াত এংগুল এ এনেকে লিখি দিবা প্ৰিজম কোণ বুলি ঠিক আছে আৰু আৰু কি কোণ দেখাব লাগে বিচুতিকোণ বা বিশ্বায়িত গুণ ইয়াত এই ডি কোণটো হৈছে বিচ্যুতি গুণ
ঠিক আছে এই আপতিত ৰশ্মিডালক যদি মই বহাই দিওঁ ঠিক একেদৰে এই নিগত ৰশ্মিডালক এই পাছলৈ যদি বহাই দিওঁ যত কদাৱতি কৰিব যিটো কোণ সৃষ্টি কৰিব সেইটো হ'ল বিচ্যুতি কোণ বা বিচ্যুতি কোণ ডি বুলি কয় নেক্সট কোৱা হৈছে প্ৰবাহৰ বাবে চলেনাইডৰ কুণ্ডলীত চুম্বক বল এখাৰ চিত্ৰ আঁকা চলেনাইড মানে কি আমি যদি তামৰ অন্তৰিত তাম মেৰিয়া মৰিয়া এটা আকৃতি বনাওঁ সেইটোকে চলেনাইড বুলি কয় তাত যদি আমি বিদ্যুৎ প্ৰবাহ চালিত কৰোঁ সেই বিদ্যুৎ প্ৰবাহ চালিত কৰিলে সি এডাল দণ্ডচুম্বকৰ নিচিনা আচৰণ কৰে গতিকে দণ্ডচুম্বকত যেনেকৈ উত্তমৰ পৰা দক্ষিণ মেৰুলৈ চুম্বক উত্তমৰ পৰা ওলাই দক্ষিণ মেৰুলৈ সোমাই চুম্বক বল এখাৰ তেনেকুৱা ইয়াতো হয় সেইকাৰণে চলেনাইডৰ লগত এইটো প্ৰায় মিল থকা নিচিনা দেখিবা চৰি দণ্ডচুম্বকত আমি যিটো আঁকিছিলোঁ তাৰ লগত মিল থকা দেখিবা আমি অলপ দেৰি আগত ৰাখিছিলোঁ নহয় এনেকে হয়নে নেক্সট কুৱেশ্যনটোত কৈছে বগা পোহৰৰ বৰ্ণালী পুনৰ সংযোজনৰ চিত্ৰ আঁকি দেখুওৱা গতিকে তুমি মানে দুটা প্ৰিজম ল'ব লাগিব বা তুমি বগা পোহৰ দিলা বগা পোহৰ সাতটা ভাগলৈ বিভক্ত হৈ যাব আকৌ সেই সাতটা ভাগত যদি আৰু এটা প্ৰিজম উল্টাকৈ ৰাখি দিয়া সেই সাতটা ভাগক এটা কৰি দিব নেক্সট কুৱেশ্যনটো আহিব পাৰে বৃত্তাকাৰ কুণ্ডলীৰ মাজেদি প্ৰবাহ চালিত হ'লে সৃষ্টি হোৱা চুম্বকীয় বল এখাৰ অংকন কৰি দেখুওৱা বৃত্তাকাৰ কুণ্ডলী এটা লোৱা যদি তাত যদি প্ৰবাহ চালিত কৰা চুম্বক বল এখাবোৰ কেনেকৈ সৃষ্টি হ'ব মানে এই ডায়াগ্ৰামটো আঁকিব আহিব পাৰে ইয়াত আৰু এটা কুৱেশ্যন ইয়াত ইনক্লুড কৰি দিছে প্ৰবাহ চালিত বৃত্তাকাৰ কুণ্ডলী কেন্দ্ৰত চুম্বকীয় বল এখাৰ প্ৰকৃতি কেনেকুৱা হ'ব সৰলেখা হ'ব সৰলেখা দেখিছানে এই কুৱেশ্যনকেইটাৰ উপৰিও আৰু কেইটামান ডায়াগ্ৰাম তোমালোকৰ বাবে ইম্পৰ্টেণ্ট সেইকেইটাও তোমালোকে পাৰিলে চাই যাবা কিন্তু ভিডিঅ'টোত আমি যিখিনি ডায়াগ্ৰাম প্ৰথমে আলোচনা কৰিলোঁ সেইখিনি বেছি ইম্পৰ্টেণ্ট সেইখিনি চাবাই লগতে এই ডায়াগ্ৰামখিনিও তোমালোকে চাই যাব পাৰা যেনে ধৰি লওক প্ৰিজমৰ দ্বাৰা বগা পোহৰ বিশ্ৰণ মানে প্ৰিজম এটা কেনেকৈ এটা পোহৰ সাতটালৈ ভাগ কৰি দিয়ে সেইটো এই ডায়াগ্ৰামটো দুইৰে পৰা আঁকি চাবা তাত যে কালাৰ কৰি দেখাব লাগিব কোনো কথা নাই তোমালোকে পেঞ্চিলে দেখাই দিলে হ'ল নেক্সট ডায়াগ্ৰামটো হ'ল গৰ্ভমুণ্ডত পৰাগেণুৰ অংকুৰণ এইটো চাবা জীৱৰ কেনেকৈ বংশ বিস্তাৰ কৰে পাতটো হয় ঠিক আছে নেক্সটটো হৈছে এইটো বৈদ্যুতিক মটৰ এইটো তোমালোকে অলপ ভালকৈ চাই যাবা বৈদ্যুতিক মটৰ ডায়াগ্ৰামো অহাৰ চান্স থাকে ঠিক আছে এইটো যদি আহে ধুনীয়াকৈ আঁকি পেলাই চিহ্নিত কৰি দিবা বস্তু কোনটো কি হয় এইটো ফলা আঙঠি এইটো ব্ৰাছ তেনেকৈ চিহ্নিত কৰি দিবা আশা কৰিছোঁ আজিৰ ভিডিঅ'টোত মই যিখিনি কথা ক'লোঁ তোমালোকে বুজি পালা যিকেইটা চেপ্টাৰৰ পৰা ডায়াগ্ৰাম আহিব বুলি তোমালোকে ভাবিছা বা যিকেইটা চেপ্টাৰৰ পৰা মই আহিব বুলি ক'লোঁ সেই ডায়াগ্ৰামখিনি দুই এবাৰ তোমালোকে নিজৰ ফালৰ পৰা প্ৰেক্টিছ কৰিবা ভালকৈ দুই এবাৰ যদি আঁকি যোৱা তেতিয়া পৰীক্ষা ধুনীয়াকৈ আঁকিব পাৰিবা আৰু সদায় মনত ৰাখিবা বস্তুবোৰ চিহ্নিত কৰিবলৈ চিহ্নিত কৰিলে তোমালোকে মাৰ্কছ পাবাই আৰু আজিৰ ক্লাছটো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ।